এটি নয়নাভিরম দৃশ্য, যে দৃশ্যই মনজুর পেলাব আপোনারও, যে দৃশ্যত ফুটি উঠিছে মাতৃ সন্তানৰ স্নেহ। এই দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ, য'ত অসম গৌৰৱ এশিঙীয়া গঁড়ৰ মাতৃ সন্তানৰ স্নেহৰ এক সুন্দৰ দৃশ্য ফুটি উঠিছে। বহিঃপ্ৰকাশ ঘটিছে মাতৃ সন্তানৰ অন্তৰংগতাৰ মৰম আকলোৱা নিজ সন্তানক এনেদৰেই উপচাই পেলাইছে মাতৃয়ে। বিজ্ঞজনৰ অনুসৰি গড়ে সাধাৰণতে জাকৰ সলনি অকলশৰে বিচৰণ কৰে। কাজিৰঙা বা পবিতৰাত কেতিয়াবা গৰৱ জাকৰ মাজত দেখা যায়, যদিও সেয়া ক্ষণিকৰ বাবেহে। সন্তানৰ লালন পালনৰ দায়িত্বও গড়ে এককভাৱে পালন কৰে। প্ৰায় তিনি বছৰ বয়স পৰ্যন্ত লগত থকা সন্তানক পৰিৱেশ পৰিস্থিতিত খাপ খাব পৰাকৈ প্ৰশিক্ষণ প্ৰদান কৰে মাতৃয়ে। ৰাষ্ট্ৰীয় উদ্যানখনৰ এই মনোৰম দৃশ্যটি বন্দী হ'ল টুৰিষ্ট গাইড বিকি শৰ্মাৰ কেমেৰাত। অসম গৌৰৱ এশিঙীয়া গঁড়ৰ মাতৃ সন্তানৰ এই নিবিড় দৃশ্য উপভোগ কৰিলে পৰ্যটকসকলেও। গঁড়ৰ পোৱালি যদি আমি চাওঁ, আঢ়ৈৰ পৰা তিনি বছৰ মাকৰ লগতে থাকে আৰু গঁড় সদায় চলিটেৰি হয়, ই কোনো জাকত নাথাকে। কিন্তু আমি ফিল্ডত যদি দেখা পাওঁ, আমাক কাজিৰঙা বা পবিতৰাৰ নিচিনা লেণ্ডস্কেপত আমি 20-25টালৈকে গঁড় তাতকৈ বেছিও থকা দেখা পাওঁ। কিন্তু সেইটো ক'লে ভুল হ'ব যে গঁড় জাকত থাকে, চলিটেৰি। আৰু মাকৰ লগত যেতিয়া পোৱালি থাকে আঢ়ৈৰ পৰা তিনি বছৰলৈ, তেতিয়া সেই মাকৰ লগত থাকিয়ে জংঘলৰ যিখিনি আদব কায়দা সেইখিনি শিকে আৰু মাকেও শিকায়। আৰু মাকৰ লগত যিটো আলিংগন, আলিংগন বহুত সময়ত যিটো ফ্ৰী অৱস্থাত থাকে, যিটো গ্ৰেজিং কৰাৰ পাছত যিটো যিকণ সময় থাকে আলিংগন কৰি থাকে, আলিংগনৰ লগতে বিভিন্ন ধৰণৰ আদব কায়দা কৰি পেলাই এটা ৰোমাঞ্চকৰ পৰিৱেশ সৃষ্টি কৰে টুৰিষ্টৰ মাজত। এতিয়া নিশ্চয়কৈ জংঘলৰ তাৰ মাজতে থাকে, অকল ৰাইনৰ লগতে নহয় বাকী জীৱ জন্তুৰ লগত, যিখিনিও নিজৰ মাকে পোৱালিক বনত কেনেকৈ থাকিব লাগে তাৰ বিভিন্ন ধৰণৰ আদব কায়দা আৰু প্ৰশিক্ষণ, এটা প্ৰশিক্ষণ বুলিয়ে ক'ব লাগিব, প্ৰশিক্ষণ শিকায়। ৰাষ্ট্ৰীয় উদ্যানখনৰ এনে মনোৰম দৃশ্যসমূহে আকৰ্ষিত কৰিছে এতিয়া দেশী বিদেশী পৰ্যটকসকলক। কাজিৰঙাৰ পৰা ৰাজেশ বেৰুৱাৰ ৰিপৰ্ট, আছাম টকছ।